নমস্কাৰ, মই ঋতুপৰ্ণ ভূঞা, সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি মই যিখিনি ঠাইত উপস্থিত আছোঁ এটা ভিডিঅ' বনাবৰ কাৰণে আহিছোঁ, আৰু এই ভিডিঅ'টোৰ পৰা আপোনালোকে যথেষ্টখিনি অনুপ্ৰাণিত হ'ব। আৰু মোক এই ক্ষেত্ৰত সহায় কৰিছে সুৰজিতে, মোৰ যি কেমেৰা কৰাত সহায় কৰিছে। আৰু মই পিছফালটো সুৰজিতক দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ। আপোনালোকে মন কৰক, হয়তো আপোনালোকে ভাবিছে যে কোনো নদীৰ কিনাৰত মই উপস্থিত আছোঁ, এখন নাও দেখা পাইছে ধুনীয়াকৈ, এক ধুনীয়া পৰিৱেশ, আৰু এইখন কোনো নদীৰ দৃশ্য নহয়, ইয়াক এক নদী বা আপোনালোকে মনেৰে যিয়ে ভাবে ভাবি ল'ব পাৰে এই ৰূপ দিছে কিন্তু ডুমডুমাৰে এগৰাকী সফল ব্যক্তি মৃদুল মৰাণে। আৰু মৃদুল মৰাণৰ আপোনালোকে যিটো দেখিছে মোৰ পাছফালে আছে এই ফিছাৰীটো, আৰু একফালে মাছ মাৰিয়ে আছে পুখুৰীত, মই সেয়াও দেখুৱাইছোঁ। এয়া এটা পুখুৰী, মুঠতে এতিয়ালৈকে তেওঁৰ তিনিটাকৈ এনেকুৱা ধৰণৰ বৃহৎ বৃহৎ পুখুৰী আছে, আৰু এই তিনিটা পুখুৰীতেই তেওঁ মাছ পালন কৰিছে, অৰ্থাৎ মৎস্য পালন কৰিছে। আৰু এনেদৰে অথনিৰ পৰা তেওঁলোকে ব্যস্ত আছে, আৰু হয়তো আপোনালোকৰ ভাগ্য থাকিলে দেখিব যে কেমেৰাত মাছ জপিওৱাৰ দৃশ্য আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। এতিয়া সেই মূল মানুহজনৰ লগত কথা পাতিম, তেওঁৰ সৈতে চিনাকি হ'ম, আৰু তেওঁ আহিছে, তেওঁ কিদৰে কৰিছে, গোটেইখিনি কথা জানিম। প্ৰথমে দাদাৰ পৰা পৰিচয়টো জানি ল'ম। মোৰ নাম মৃদুল মৰাণ, মোৰ ৰূপাই চেজিঙত ঘৰ, এইখিনি কয় ফটিকজান 8 নম্বৰ, হয় ডুমডুমা পৰে। আপুনি কেতিয়াৰ পৰা মাছ পালন আৰম্ভ কৰিছে? মোৰ 4 বছৰমান হ'ল। 4 বছৰমান? আৰু আপোনাৰ বৰ্তমান কেইটা পুখুৰী আছে? 3টা আছে। 3টা কিমান ধৰক চাইজৰ? এইটো 6 বিঘা 7 বিঘামানৰ হ'ব, এটা আছে 50 বিঘামানৰ, এটা আছে 10 বিঘা। বিৰাট ডাঙৰ পুখুৰী ক'ব লাগিব, এজন সফল অসমীয়া বুলি মই উল্লেখ কৰিম। আজি 4 বছৰৰ পৰা তেওঁ কষ্ট কৰি এইখিনি সাৰ্থক হৈছে, আৰু আমি আপোনালোকেও নিশ্চয় মই ভিডিঅ'কেইটাত দেখুৱাইছোঁ যে মাছ কিদৰে জঁপিয়াই আছে, আৰু ডাঙৰ হ'ব। ইয়াত এইকেইটাতো আপোনালোকে কিছু সৰুৱে দেখিছে, ইয়াতকৈ ডাঙৰ ডাঙৰ মাছ আছে। আমি অহাৰ কাৰণে আজি তেওঁ অনুৰোধ কৰাত তেওঁ ঘপককৈ জালখন পেলাই এইকেইটা মাছ আপোনালোকক দেখুৱাবলৈ মানে সক্ষম হৈছোঁ। আৰু কি কি মাছ আছে ক'লে দাদা? মাছ সব ধৰণৰে মাছ আছে, মানে ৰৌ, বাহু, মিৰিকা, গ্ৰাছ কাৰ্প, মানে অন্যান্য যি সব মাছেই আছে, সব ধৰণৰে মাছ আছে। আৰু আপুনি হেৰি এই পোনাবোৰ ক'ৰ পৰা আনে? এইবোৰ পোনাবোৰ কেলকাতা পোনা হয়, হয় যিবোৰ বাহিৰৰ গ্ৰাছ কাপ, ৰৌ, বাহু এইবিলাক। অঁ, আৰু ধৰি লওক এই পোনা মেলাৰ কিবা এটা সময় থাকে নেকি? অঁ, মাৰ্চ এপ্ৰিলত মেলিব লাগে, ফাৰ্ষ্ট যিটো ফাৰ্ষ্ট পোনা ওলায় সেই পোনাটোৱে মেলিব লাগে। আৰু মাছ মৰাৰ টাইমটো মানে নিজৰ ইচ্ছা কথা? এইটো নিজৰ ইচ্ছা, মানে কি আৰু ধৰ এবছৰ ৰাখে আপুনি, 2 বছৰ ৰাখে, মানে এবছৰটো ইমান ডাঙৰ নহয়। প্ৰথম ধৰক মেলিলে, মেলাৰ পাছত পোনাখিনি সেইখিনি চাই অলপ ডাঙৰ হ'ব চাইজটো, সেইখিনি বাচি কিনে আকৌ নেক্সট বছৰৰ কাৰণে হেৰি কৰি বাচি মেলি দিব লাগে। আৰু আপোনাক এতিয়া সুধিব বিচাৰিছোঁ যে আপোনাৰ 4 বছৰমান হ'ল বুলি ক'লে, নহয় জানো, 4 বছৰমান প্ৰথম আপোনাৰ এই চিন্তাধাৰাটো কেনেকৈ আহিলে? আপুনি প্ৰথমতে কি আগতে কি কৰিছিলে, এতিয়া কেনেকৈ হ'ল? আগতে ব্যৱসায় কৰি আছিলোঁ, গুৱাহাটীত আছিলোঁ, আৰু ইয়াতো ব্যৱসায় আছে, বেছিভাগ গুৱাহাটীতে থাকিছিলোঁ। তাৰপিছত লকডাউন হোৱাৰ পাছত মানে গুচি আহিলোঁ, লকডাউন হ'ব গুচি অহাৰ পাছত তাৰপিছত ঘৰত থাকিলোঁ, ঘৰত মানে থাকিব নোৱাৰোঁ, মানে কি আৰু আমনি লাগে। ইয়াতে অলপ মাটি আছিলে, তেতিয়া মাটি আছিলে, মাটিখিনি মানে কি কৰোঁ কি কৰোঁ কি নাই বুলি কিনে এনেই আৰু পাৰ এটা উঠাই দিলোঁ। উঠোৱাৰ পাছতে পানী আহিলে, পানী অহাৰ পাছত আকৌ ধান খেতি লগাইছিলোঁ, ধানো বৰ ধুনীয়া ধান হৈছিলে। তাৰপিছত মানে এইখিনি কি কৰোঁ এনেকৈ আৰু মাছ মেলিলে, সেইবাৰ মাছখিনি গুচি গ'লগৈ। নেক্সট বছৰ আকৌ ভালকৈ পাৰটো মাৰিলোঁ, মাৰি কিনে ইফালে বোলে মানুহবিলাকে আহি কিনে মোক মাটিবিলাক এই কাৰোবাৰ 1 বিঘা, কাৰোবাৰ 2 বিঘা এনেকৈ আহি কিনে দিলেহি, দি কিনে লৈ কিনে তাৰপিছত লাহে লাহে দেখিলোঁ যে অলপ বঢ়াই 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 পাই এতিয়া সেই ইমানখিনি হ'লগৈ আৰু। মানে এটা কথা ক'ম যে লকডাউনে বহুতৰ পৰা বহুত কাঢ়ি লৈ গ'ল, কিন্তু বহুতক দিলেও বা এটা শিক্ষাৰ পৰা মানুহ মানে স্বাৱলম্বী হোৱাৰ পথ এটাও মুকলি হ'ল বুলি ক'ব পাৰি নেকি? হয় হয়, মোকতো এইটো লকডাউন নোহোৱালে মই ইয়াতে আহি কিনে নোসোমাই মানে। হয়, আৰু যিহেতু এজন ব্যৱসায়ীৰ পৰা আপোনাৰ এজন খেতিয়ক বুলি কৈছোঁ, মই খেতিয়ক মানে পশুপালক বা মৎস্যপালক বুলি কৈছোঁ, এটা সম্পূৰ্ণ প্ৰক্ৰিয়াটো চেঞ্জ হৈ গ'ল কিবা, কিন্তু আপুনি দুইটাটো ছাকচেছ হৈছেনে আজি আজিলৈকে? সেইটো ছাকচেছ, এইটো শান্তি ইয়াতে,
ইয়াতে বিরাট শান্তি, তাৰমানে ইয়াতে যিখিনি কৈছে নিজে কৰি আছো, একদম শান্তি আৰু, মানে স্বাধীন মনে স্বাধীন মনে কৰি আছো। ছাগলী আছে, মাছ আছে, দেখিছোঁ দানা দিছোঁ, হাঁহ আছে, কুকুৰা আছে, কিবা এটা হৈছে তাহাঁতৰ আকৌ দৰৱ পানী দিছোঁ, মানে এইটো পৰিৱেশটোৱে বেলেগ। অঁ, এতিয়া আমাৰ এই আপোনাৰ কথাখিনি শুনি বা আমাৰ এই ভিডিঅ'টো চাই বহুতে মন কৰিব পাৰে, একদম বেছিক প্ৰক্ৰিয়াটো মাছ পুহোঁ বুলি ক'লে কিমানমান টকা খৰচ হ'ব পাৰে আৰু কেনেদৰে পালন কৰিব লাগিব অলপ যদি আপুনি থুলমূলকৈ কয়। নাই, এইটো কিমান টকাটো সেইটো বাজেটটো ক'ব নোৱাৰিম, কাৰণ কেলে চবৰে বেলেগ বেলেগ। কোনোবা একদম ওখ মাটি খান্দি কিনে কৰিব, কোনোবা খাল আছিলে তাৰ অকল পাৰটো বান্ধি কিনে কৰিব, সেইটো বেলেগ হয়, সেইটো খৰচাটো বেলেগ হয়। তাৰপিছত মানে আপোনাৰ প্ৰত্যেকৰ বেলেগ বেলেগ হৈ পৰে নহয় জানো, মানে সেইটো এটা কিন্তু যদি আৰম্ভণিও কৰোঁ বুলি কয় লাখ টকাৰ ওচৰত খৰচ হ'ব নেকি? হ'ব হ'ব, মানে পোনা চোনা চব মিলাই পোনা আনিবৰ কাৰণে মোৰ হিচাপত মই কওঁ, মানে এবিঘা যদি ফিচাৰীটো হয় খুব বেছি হৈছে 1500 পোনা মেলিব লাগে, হয় তাতকৈ বেছি মেলিব নালাগে, মানে এবিঘা মাটিত 1500 পোনা মেলিব লাগে, খুব বেছি 2000। প্ৰজাতি লৈ কথা, প্ৰজাতি মানে কি আৰু, ধৰক কি মাছৰ এটা এটা জাতৰ মাছে নহয়, তাতে বেলেগ বেলেগকৈ ধৰক কি আৰু গ্ৰাছ কাপ মেলিলে অলপ এনেকৈ মিলাই কিনে যিমান বিধ মাছ মেলক তাৰে মিলাই কিনে তাৰ টোটেলটো হ'ব লাগে 1500-2000 ভিতৰত থাকিব লাগে। আৰু আপোনাৰ এই মাছবোৰ বিক্ৰী কৰিছে নেকি আপুনি এতিয়ালৈকে? মই যোৱাবাৰ অকণমান বিক্ৰী কৰিলোঁ, তাৰপিছত এইবাৰ বিক্ৰী কৰা নাই, এইবাৰ তাকে এতিয়া পানীবোৰ শুকাই আছে, ফিচাৰীবিলাক চব শুকাই দিছোঁ, শুকাই কিনে মাছটো ধৰি কিনে বিক্ৰী কৰিম। কিমানমান তেতিয়া আপুনি উপাৰ্জন কৰিবলৈ সক্ষম হৈছে? যোৱাবাৰ মই 4000 কেজিমান বিক্ৰী কৰিছোঁ মাছ। 4000 কেজি আপোনাৰ কিমান কেজিকৈ দিলে, কিমান টকাকৈ দিলে? যোৱাবাৰ মই দিছিলোঁ 160-170 এনেকৈ, মানে প্ৰায় 1,00,000 ওচৰা ওচৰি হৈছে উপাৰ্জনটো। বেছি হয়, বেছিয়ে হৈ গৈ, মানে এটা মাছত 1 কেজি হ'ব কাৰণে তাৰ 70 টকামান খৰচ হয়। অঁ, এটা মাছত আপোনাৰ 1 কেজিত 70 টকা খৰচ হ'লে 1 কেজিৰ দামটো মানে আমাৰ 50% থাকে, 50% 50% হ'লে সেইটো হিচাপে 150 টকা বিক্ৰী কৰিলে বা মানে উঠাব পাৰি। আৰু বিশেষকৈ মানে তেতিয়া আপুনি এই নিজৰ স্থানতে বিক্ৰী কৰিছিলে নে কোনোবা বেপাৰী আহিছিলে? বেপাৰী আহি কিনে লৈ গৈছিলে। ক'ৰ বেপাৰী? এইটো দুলীয়াজনৰ পৰা আহিছিলে। আৰু এই আমাৰ মাছ মৎস্য পালন বা পশুপালন এইবোৰে যদি আমি ভালদৰে কৰোঁ এই অসমীয়া বজাৰখন দখল কৰিব পাৰিবনে? নিশ্চয় পাৰিব, বহুত ভালকৈ পাৰিব। মাছৰতো ইমান মানে কি, মই দেখোঁ যে মাছত ইমান কষ্টই নাই, দানাটো দিব লাগে, মাছৰ বেমাৰ হৈছে নেকি এইটো চাব লাগে, ছিজন আহিব মাছটো ধৰক আৰু বিক্ৰী কৰক, পইচা আহিলে, ইয়াতে বিশেষ একো নাই। ফিচাৰীটো খান্দিলে, খান্দাৰ পাছত পানীটো যিখিনি নিয়ম নীতিয়ে যিখিনি মানে তাৰ শোধন কৰিব লাগে, শোধন কৰি ল'লে, শোধন কৰি লোৱাৰ পাছত মাছৰ পোনা মেলিলে, মেলাৰ পাছত টাইমমতে দানাটো দিলে, মাজে মাজে ধৰক কি আৰু বেমাৰ হৈছে নেকি মাছটো চাব লাগে, চাই কিনে ধৰক দানাটো দি আছে টাইমতে চাই আছে চব, চূণ চূণ মাজে মাজে দিব লাগে, এইবোৰ নিমখ দিব লাগে, হা দিয়াৰ পাছত তাৰপিছত ছিজন আহিলে মাছটো বিক্ৰী কৰিলে, ইমানেই। এতিয়া মোৰ ছাগলী পিন্ধিছোঁ, তাৰ ক'ত কি হৈছে, এইফালে ঘাঁহ আনি দিব লাগিব, কিবা কৰিব লাগিব, ক'ৰবাত কুকুৰ আহিছে, কুকুৰে খাইছে, হা এইবোৰ চাব লাগে, ইমান চোৰে ধৰিছে, মাছো চোৰে ধৰিব পাৰে, ধৰে এইটো নহয় নধৰে, কিন্তু মানে কি আৰু ইয়াত ইমান হেৰি কৰি থাকিব নালাগে, মানে যুঁজি থাকিব নালাগে, যুঁজি থাকিব নালাগে, হয়। এইখিনি মই মৃদুলে যথেষ্টখিনি কৈছে, কিন্তু এইজনে চাগে সেইজন মানুহ, অথনি আহিয়ে চিনাকি হৈছোঁ, তেওঁৰ লগত কথা বতৰা পাতিছোঁ, তেওঁকতো আমি বাহিৰত পুখুৰীকেইটা দেখিছোঁ, পুখুৰীৰ বিষয়ে কথা পাতিম বুলিয়ে আহিছোঁ, আপোনালোককো দেখুৱাম বুলি আহিছোঁ। তেওঁ ক'লোঁ যে ঘপককৈ সুধিলোঁ যে আপোনাৰ শুনিছোঁ ছাগলীও বহুতখিনি আছে, কিন্তু এইজনে সেইজন সফল পশুপালক হ'ব নেকি যে যিয়ে মানে ছাগলী কিমান নিজৰ কিমান আছে সেই সংখ্যাটো সঠিককৈ নাজানে, তাৰমানে কিমান আছে আপুনি কওকচোন? 200 মান হ'ব চাগে। আৰু দেখিছোঁ য'ত ত'ত চৰি আছে, মানে কোনো মানে হেৰি বোলে ধৰা বন্ধা নিয়ম নাই, মানে কি আৰু এইটো চাৰিওফালে ফেঞ্চিং মৰা আছে, বাহিৰত ওলাই পটককৈ যাব নোৱাৰে, তাৰপিছত আৰু গধূলি হ'লে নিজে আহি যায়, আহি কিনে মুকলিমূৰীয়াকৈ যি ঘাঁহ খায় সিহঁতে যেনেকৈ চৰে, ৰাতিপুৱা অলপ দানা দিওঁ, কাৰণ কেলে এইটো মুকলি পথাৰ, ছাগলীয়ে মানে কি হয় গছৰ পাত লতা এইবোৰ অলপ খাব পাব লাগে, ইয়াতেতো অকল পথাৰৰ ঘাঁহটোহে খায়,
সেইটো কাৰণে অলপ দানা ভিটামিনটো কম পায়, সেইকাৰণে অলপ দানা চানা দিবলগীয়া হয়। আৰু কথা বহুতখিনি পাতিলোঁ, তেওঁ যথেষ্টখিনি আমাক জনালে। আৰু উল্লেখ কৰিব লাগিব যে ভোগালী আহি আছে, কিন্তু অসমীয়াৰ চেনেহৰ মাঘ বিহু অৰ্থাৎ ভোগালী, ভোগৰ উৰুকাৰ এসাঁজ ভালদৰে খাবলৈ কিন্তু ডাঙৰ ডাঙৰ চাইজৰ মাছ লওঁ বুলি ক'লে কিন্তু আপোনালোকে মৃদুল মৰাণক যোগাযোগ কৰিব পাৰে নিশ্চয়। মই ভোগালী বিহুৰ কাৰণে মই 10-15 কেজি চাইজৰ মাছ দিম বুলি খুৱাম বুলি ৰাইজক ভাবিছোঁ। মানে এটা চাইজটো, এটা চাইজ, এটা মাছত 10-15 কেজি। আৰু ৰাইজে খাই ভাল পোৱা কি কি মাছ আছে কৈ দিয়কচোন। এইটো বাহু আছে, গ্ৰাছ কাপ আছে, কমল কাপ আছে, চিতল আছে। ৰৌবিলাক ইমান ডাঙৰ হোৱা নাই, 1 কেজি চাইজৰ হৈছে চাগে, এতিয়া ধৰিলে গম পাম। মানে বিশেষকৈ চিতল তিতল তেনেকুৱাবোৰ ডাঙৰ মাছ ওলায় বজাৰত সবচেয়ে বেছি, আৰু ঘাঁহ কাপ মানে 10-15 কেজি চাইজৰ হ'ব লাগে। আজিও আমিও আমাৰ সৌভাগ্য নঘটিল সিমানখিনি ডাঙৰ চাইজৰ, যিখিনি ধৰিবলৈ মৃদুলদাই সক্ষম হ'লে সেইকেইটাটো আপোনালোকে মন কৰিছে, এতিয়াও দেখুৱাই আছোঁ আপোনালোকক সেই মাছকেইটাৰ দৃশ্য। গতিকে একদম থলুৱা লোকেল খাটি মাছ খাওঁ বুলি ক'লে আপোনালোকে এই মৃদুল মৰাণৰ যোগাযোগ কৰিব। যোগাযোগ নম্বৰটো মই দি দিম স্ক্ৰীণত, আপোনালোকে দেখা পাইছে এই যিটো নম্বৰ আছে সেই নম্বৰটোত যোগাযোগ কৰি আপোনালোকে তেওঁক লগ পৰিব। আৰু তিনিচুকীয়া জিলাৰ ডুমডুমাত আহি যোগাযোগ কৰিলেই হ'ব। আৰু যদিও আপোনালোকে ছাগলীও খাব ইচ্ছা কৰে বা ছাগলী পোৱালিও যদি এটা সময়ত লৈ যাব বিচাৰে তেন্তে নিশ্চয় পাব চাগে। পাব পাব, নিশ্চয় পাব। নিশ্চয়কৈ বহুখিনি কথা পাতিলোঁ মৃদুলদাৰ লগত, আৰু পুখুৰীকেইটাৰ দৃশ্যও আপোনালোকক দেখুৱালোঁ, মাছৰ কথাও পাতিলোঁ, কিদৰে পুহিব লাগে সেয়াও চাগে আপোনালোকৰ কিছু কিছু আইডিয়া হ'ল। গতিকে ভিডিঅ'টো আজি ইয়াতে সামৰিব লাগিব, দেৰি নকৰোঁ আজি। আৰু যদিহে আপোনালোকৰ মাছ খাব মন যায় তেন্তে এই যোগাযোগ নম্বৰটোত যোগাযোগ কৰি মৃদুলদাৰ পৰা মাছ ধুনীয়াকৈ লৈ যাব পাৰিব। গতিকে ভিডিঅ'টো সামৰিছোঁ, ধন্যবাদ, জয় অসম।